নমস্কাৰ, এতিয়া আমি মেনষ্ট্ৰুৱেশ্যনৰ 4 নম্বৰ সূত্ৰটো চাওঁ। কি আছে? এৰিয়া অফ স্কুৱেৰ। আমি আগলৈকে কি শিকিছিলোঁ? এটা আয়তৰ আমি কেনেকৈ পৰিসীমা কালি উলিয়াম, সেইবিলাক আমি শিকিলোঁ। এতিয়া আমি কি শিকিছোঁ? এৰিয়া অফ স্কুৱেৰ, স্কুৱেৰৰ আমি এৰিয়া কেনেকৈ উলিয়াম বা বৰ্গৰ কালি আমি কেনেকৈ উলিয়াম। আমি বৰ্গ এটা আঁকি লওঁ। ধৰি ল'লোঁ এইটো এটা বৰ্গ, এ বি চি ডি বুলি মই ডিনোট কৰিলোঁ। এ বি চি ডি এটা বৰ্গ, আৰু আমি তাৰ কালি উলিয়াবৰ কাৰণে আমি যেতিয়া আয়তৰ কালি উলিয়াইছিলোঁ, দিশ পূৰণ প্ৰস্থ কৰিছিলোঁ, মানে আমি দুটা বাহু পূৰণ কৰিছিলোঁ, এটা দিশ আৰু এটা প্ৰস্থ। কিন্তু আমি কি জানো যে এটা বৰ্গৰ কি হয়, 4টা বাহুৱে সমান হয়, এই গোটেইকেইটাই সমান। গতিকে আমি যদি এ বিৰ ইকুৱেল টু এ বুলি ধৰোঁ, তেতিয়াহ'লে আমি বি চিকো এ বুলি ক'ব পাৰিম, চি ডিকো এ বুলি ক'ব পাৰিম, আৰু এ ডিকো এ বুলি ক'ব পাৰিম। গতিকে যেতিয়া আমি দিশ পূৰণ প্ৰস্থও যদি কৰোঁ, তেতিয়াহ'লে কি হ'ব, এ ইনটু এ হ'ব। আমি চাওঁ যদি, কাৰণ এ বি ইনটু এ ডি বা এ বি ইনটু বি চি যদি আমি কৰোঁ, তেতিয়াহ'লে আমি তাৰ ভেলু দুইটা, এ বি ইকুৱেলছ টু বি চি হয়, বি চি ইকুৱেল টু আকৌ চি ডি, চি ডি ইকুৱেল টু এ ডি। গতিকে আমি দুইটাকে কি বুলি লিখিব পাৰোঁ, এ ইনটু এ। গতিকে এ ইনটু এ মানে আমি কি দেখিছোঁ, এ স্কুৱেৰ। আৰু এটো কি হয়, এটা বাহুৰ দৈৰ্ঘ্য, সেইকাৰণে আমি কি লিখিছোঁ, ছাইড স্কুৱেৰ বা বাহু স্কুৱেৰ। মানে আমি এটা বাহুৰ যিটো মান দিয়া থাকিব, তাক যদি বৰ্গ কৰোঁ, তাৰ তেতিয়া আমি কি পাম, বৰ্গ এটাৰ কালি পাম বা এটা স্কুৱেৰৰ আমি এৰিয়া পাম। এতিয়া আমি চাম পেৰিমিটাৰ অফ স্কুৱেৰ, মানে বৰ্গৰ পৰিসীমা। যদি পৰিসীমা বুলি কওঁ আমি, পৰিসীমাৰ ক্ষেত্ৰত আমি কি কৰোঁ, আমি গোটেইকেইটা বাহু কি কৰোঁ, যোগ কৰোঁ। যদি আমি তেনেকৈ কৰোঁ, বৰ্গৰ ক্ষেত্ৰতো কি হ'ব, এ বি প্লাছ বি চি প্লাছ চি ডি প্লাছ এ ডি, আমি তেনেকৈ পাব পাৰোঁ। কিন্তু আমি এনেকৈ কৰি থকাৰ কোনো প্ৰয়োজন নাই, কিয়নো বৰ্গৰ ক্ষেত্ৰত আমি কি গম পাওঁ, এ বি ইকুৱেল টু বি চি ইকুৱেল টু চি ডি ইকুৱেল টু এ ডি। গতিকে আমি কি লিখিব পাৰোঁ, এ প্লাছ এ প্লাছ এ প্লাছ এ বুলি যদি আমি ধৰি লওঁ, তেতিয়াহ'লে আমি 4a বুলি লিখিব পাৰোঁনে, 4টা এ যোগ হৈ আছে, গতিকে 4 ইনটু এ। এ মানে কি, এটা বাহু নহয় জানো, সেইকাৰণে মই কি লিখিছোঁ, 4 ইনটু ছাইড। মানে বৰ্গৰ যদি পৰিসীমা লওঁ, আমি কি পাম, বাহুৰ লগত আমি কি কৰিব লাগিব, 4 এটা পূৰণ কৰিব লাগিব। বৰ্গৰ পৰিসীমা ইজ ইকুৱেল টু 4 ইনটু বাহু, এটা বাহুৰ দৈৰ্ঘ্য। এতিয়া আমি কি চাম, ডায়েগনেল অফ স্কুৱেৰ, মানে স্কুৱেৰৰ কৰ্ণ উলিয়াম। আমি বৰ্গৰ কৰ্ণ উলিয়াই চাম, বৰ্গৰ কৰ্ণ কেনেকৈ উলিয়াই, আমি আয়তৰ কৰ্ণ উলিয়াইছিলোঁ, গতিকে বৰ্গৰ কৰ্ণ আমি উলিয়াব পাৰিম। বৰ্গৰ কৰ্ণ আৰু সহজেই হ'ব লাগে। এতিয়া আমি কেনেকৈ, আমি আগতে তাৰ কাৰণে কি কৰিব লাগিব, বৰ্গৰ কৰ্ণটো আমি ড্ৰ কৰি লওঁ। প্ৰথমতে বি আৰু ডি যদি আমি সংযোগ কৰোঁ, তেতিয়াহ'লে আমি কৰ্ণ পাই যাম। এতিয়া আমি কি উলিয়াব লাগে, বি ডিৰ ভেলু উলিয়াব লাগে। এতিয়া আমি কি দেখিছোঁ, এই কৰ্ণডালে কি কৰিছে, বৰ্গটোক দুটা ভাগত ভাগ কৰিছে, দুটা ত্ৰিভুজত ভাগ কৰিছে। গতিকে আমি যদি পাইথাগোৰাছৰ সূত্ৰমতে চাওঁ, তেতিয়াহ'লে কি হ'ব, বি ডি স্কুৱেৰ ইজ ইকুৱেল টু এ বি স্কুৱেৰ প্লাছ এ ডি স্কুৱেৰ। আপোনালোকে পোনপটীয়াভাৱে ইয়াৰ এইটো যিটো ফৰ্মুলা দিয়া আছে মুখস্থ ৰাখিব পাৰে, কিন্তু যদি বোলে পাহৰি গ'ল, তেতিয়া আমি উলিয়াবলগীয়া হ'লে আমি এই ফৰ্মুলাটো ইউজ কৰি বহুত ইজিলি উলিয়াব পাৰোঁ। আচলতে যদি আমি চাওঁ, এ বি স্কুৱেৰ আৰু এ ডি স্কুৱেৰ, বি ডি স্কুৱেৰ মানে আমি নাজানো, এ বি স্কুৱেৰ কি হয়, এ স্কুৱেৰ, আৰু কি হয়, বি ডি এ ডি স্কুৱেৰ মানে কি হ'ব, সেইটো এ স্কুৱেৰ হ'ব, কাৰণ এই গোটেইকেইটা ভেলুৱে কি হয়, এ। গতিকে এ স্কুৱেৰ প্লাছ এ স্কুৱেৰ মানে টু এ স্কুৱেৰ। যদি আমি বি ডি উলিয়াবলৈ হয়, তেতিয়া আমি কি কৰিব লাগিব, ইয়াৰ বৰ্গমূল ল'ব লাগিব। বৰ্গমূল যদি লওঁ, আমি এ স্কুৱেৰটো বাহিৰলৈ উলিয়াই আনিব পাৰোঁ, কাৰণ দুইটা বৰ্গমূল ল'লে আমি এ স্কুৱেৰটো এ হিচাপে পাই যাম, আৰু এইটো কি হৈ যাব, ৰুট টু, কাৰণ ৰুট টুৰ বৰ্গমূলটো আমি ভেলু লিখিব লাগিব, সেইটো লিখাৰ কোনো প্ৰয়োজন নাই, আমি ডাইৰেক্টলি আমি ৰুট টু বুলি লিখিলে হৈ যাব। এতিয়া ৰুট টু এ মানে এ হৈছে এডাল ছাইড, গতিকে এডাল বাহু হয়, গতিকে বৰ্গৰ কৰ্ণ বুলি ক'লে আমি ৰুট টু ইনটু বাহু বা এডাল বাহুৰ দৈৰ্ঘ্য বা লেংথ অফ ওৱান ছাইড বুলি আমি লিখিব পাৰোঁ, ৰুট টু ইনটু এ। আমি এইদৰে আমি ইয়াৰ বৰ্গৰ কৰ্ণ উলিয়াব পাৰোঁ। এতিয়া আমি চাওঁ এৰিয়া অফ স্কুৱেৰ ইন টাৰ্মছ অফ ডায়েগনেল ইজ ইকুৱেল টু হাফ অফ ডায়েগনেল স্কুৱেৰ। মানে মই কি কৈছোঁ, আচলতে যদি বাই চান্স আমাৰ এক্সামত কুৱেশ্যনটো কি হ'ল, বাহু দৈৰ্ঘ্য দিয়া নাই, তেতিয়া আমি কেনেকৈ কালি উলিয়াম,
মানে তেতিয়া আমি কেনেকৈ বৰ্গৰ কালি উলিয়াম? বৰ্গৰ কালি উলিয়াবৰ কাৰণে আমি ডায়েগনেলৰ সহায় ল'ব পাৰোঁ। যদি বাহুৰ পৰিৱৰ্তে ডায়েগনেলৰ ভেল্যু দিয়া আছে তেতিয়া আমি কেনেকৈ তাৰ কালি উলিয়াম আমি সেইটো জানিব লাগিব। আমি অকল বাহুৰ পৰাই যদি উলিয়াব শিকি থাকোঁ তেতিয়াহ'লে আমাৰ যদি বাহুৰ ভেল্যু দিয়া নাথাকে তেতিয়া আমাৰ প্ৰব্লেম হৈ যাব। সেইকাৰণে আমি সেইটো শিকি লওঁ, মানে কৰ্ণৰ সাপেক্ষে আমি বৰ্গৰ কালি উলিয়াম। বৰ্গৰ কালি তেতিয়া আমাৰ কেনেকৈ উলিয়াব পাৰিম? হাফ ইনটু কৰ্ণ স্কুৱেৰ কৰিলে হৈ যায়, মানে কৰ্ণৰ যিটো ভেল্যু দিয়া থাকিব তাৰ লগত স্কুৱেৰ কৰি হাফ ইনটু কৰিব লাগে। আমি এতিয়া চাওঁ যে আমি এইটো কেনেকৈনো পালোঁ, এই ফৰ্মুলাটো কেনেকৈ পালোঁ আমি সেইটো চাওঁ। তাৰ কাৰণে আমি প্ৰথমতে বৰ্গৰ কালিটো আমি কি পাইছিলোঁ, বাহুৰ ক্ষেত্ৰত আমি বৰ্গৰ কালি কি পাইছিলোঁ? বৰ্গৰ কালি বুলি যদি আমি লিখোঁ তেতিয়াহ'লে কি লিখিব পাৰিম? ছাইড স্কুৱেৰ লিখিছিলোঁ, হয়নে? বাহু স্কুৱেৰ, ছাইড স্কুৱেৰ বা বাহু স্কুৱেৰ। গতিকে বাহু স্কুৱেৰ আৰু বাহু আৰু কৰ্ণৰ মাজৰ যিটো সম্পৰ্ক আমি সেইটোও পাইছিলোঁ। বাহু আৰু কৰ্ণৰ মাজৰ সম্পৰ্ক কি আছিলে? আমি যেতিয়া কৰ্ণ উলিয়াইছিলোঁ আমি কি পাইছিলোঁ? ৰুট টু ইনটু বাহু পাইছিলোঁ ন? এতিয়া কৰ্ণ মানে ইয়াতে কি? বি ডিডাল আমি কৰ্ণ বুলি ধৰিছোঁ। ৰুট টু ইনটু বাহু মানে আমি এ বুলি ক'ব পাৰোঁ। গতিকে আমি এতিয়া বাহুৰ মানটোৰ ঠাইত আমি কি বহাব লাগিব? কৰ্ণ বহাব লাগিব। মানে আমি ইয়াক কৰ্ণলৈ সলনি কৰিব লাগিব যাতে বৰ্গৰ কালি উলিয়াবলৈ আমি কৰ্ণ বা ডায়েগনেল যদি দিয়া থাকে আমি উলিয়াব পাৰোঁ। কিন্তু ইয়াত এইটো যদি ফৰ্মুলা দিয়া থাকে, এইটো যদি ফৰ্মুলা আমি চাই যাওঁ তেতিয়াহ'লে আমি অকল বাহু দিয়া থাকিলেহে উলিয়াব পাৰিম। গতিকে আমি বাহুটো ৰিপ্লেচ কৰি কি কৰিব লাগিব? ছাইডটো ৰিপ্লেচ কৰি আমি ডায়েগনেল বা কৰ্ণ কৰিব লাগিব। তাৰ কাৰণে আমি ডায়েগনেলৰ ভেল্যুটো উলিয়াই আমি বাহুটোৰ কাৰণে আমি ডায়েগনেলৰ ভেল্যুটো উলিয়াই লওঁ। কি হ'ব এইটো যদি চাওঁ আমি, এ ইকুৱেল টু কি হ'ব? ওৱান বাই ৰুট টু বি ডি, মানে বাহু ইকুৱেল টু কি হ'ব? ওৱান বাই ৰুট টু বি ডি। গতিকে আমি এতিয়া কি কৰিম? এই ভেল্যুটো আনি ইয়াত বহাই দিম, মানে বাহুৰ ঠাইত আমি এই কৰ্ণৰ যিটো ভেল্যু পাইছোঁ আমি সেইটো বহাই দিম। ইয়াত আমি বাহু ইকুৱেলছ টু ওৱান বাই ৰুট টু বি ডি পাইছোঁ। বি ডি মানে আমাৰ কি হয়? ডায়েগনেল হয়। গতিকে আমি যদি তাক স্কুৱেৰ কৰোঁ তেতিয়াহ'লে কি পাম? আমি ওৱান বাই ৰুট টু স্কুৱেৰ আৰু বি ডি স্কুৱেৰ দুয়োটাই কৰিব লাগিব। ওৱান বাই ৰুট টু স্কুৱেৰ মানে কি? হাফ হৈ যাব। ওৱান বাই ৰুট টু ইনটু ওৱান বাই ৰুট টু, মানে আমি এইটো যদি উলিয়াবলৈ আমাৰ যদি খেলি মেলি লাগে তেতিয়াও মই সৰুকৈ দেখাই দিছোঁ। ৰুট টু মানে একচুৱেলি কি হৈ আছে? টু টু দি পাৱাৰ অফ হাফ। ওৱান ইনটু ওৱান, টু টু দি পাৱাৰ অফ হাফ ইনটু টু টু দি পাৱাৰ অফ হাফ। যদি সেইটো হয় তেতিয়াহ'লে আমি কি পাম? ওৱান ইনটু ওৱান টু ওৱানেই পাম। কিন্তু যদি এনেকৈ পাৱাৰ সূচক যদি ইনটু হৈ থাকে তেতিয়া আমি কি কৰোঁ? ইহঁতক দুইটাৰ যদি ভূমিটো একে হয়, বেছটো একে হয়, তেতিয়া আমি ওপৰৰ যিকেইটা পাৱাৰ আছে বা সূচক আছে, ঘাত আছে, আমি সিহঁতক কি কৰোঁ? প্লাছ কৰোঁ। হাফ প্লাছ হাফ, হাফ প্লাছ হাফ মানে কি হয়? টু টু দি পাৱাৰ অফ ওৱান। আমি তাক কি বুলি লিখিব পাৰোঁ? হাফ বুলি লিখিব পাৰোঁ। সেইকাৰণে আমি কি লিখিছোঁ? ওৱান বাই ৰুট টু স্কুৱেৰ মানে আমি হাফ লিখিছোঁ। এইটো বস্তু ভালদৰে বুজি পালে এতিয়া আমি কি কৰিম? হাফ পালোঁ আৰু বি ডি স্কুৱেৰ আমি সেইটো এজ ইট ইজ তেনেকৈ বহাই দিম। হাফ ইনটু ডায়েগনেল বা কৰ্ণ স্কুৱেৰ। আপোনালোকে যিটোৱেই ভাবে যে কৰ্ণ স্কুৱেৰ ভাবিলে কৰ্ণ স্কুৱেৰ, ডায়েগনেল স্কুৱেৰ ভাবিলে ডায়েগনেল স্কুৱেৰ, হাফ ইনটু ডায়েগনেল স্কুৱেৰ বা কৰ্ণ স্কুৱেৰ। গতিকে আমি ডায়েগনেল দিয়া থাকিলেও এতিয়া কি উলিয়াব পাৰিম? কালি উলিয়াব পাৰিম। কেতিয়াবা ডায়েগনেল যদি দিয়া থাকে এতিয়া আমাৰ উলিয়াবলৈ আৰু একো প্ৰব্লেম নহয়। আকৌ যদি কৰ্ণ দিয়া থাকে বাহু উলিয়াব লাগে, মানে ডায়েগনেল দিয়া থাকে আৰু ছাইড উলিয়াব লাগে, তেতিয়া আমি কি কৰিম? এই যিটো ফৰ্মুলা কৰ্ণ ইকুৱেলছ টু ৰুট টু ইনটু বাহু, মানে আমি তেনেকুৱা এই ফৰ্মুলাটো ইউজ কৰিব পাৰিম। যদি বাহু উলিয়াবলগীয়া হয়, যদি বাহু উলিয়াব লাগে আৰু কালি দিয়া নাই কিন্তু আমাক কি দিয়া আছে? কৰ্ণ দিয়া আছে, তেতিয়া আমি কি কৰিম? কৰ্ণ বাহু ইকুৱেলছ টু আমাৰ কি হ'ব? উল্টা হৈ যাব সেই বস্তুটো, কৰ্ণ ডিভাইডেড বাই ৰুট টু। এইটো আঠ নম্বৰ ফৰ্মুলা বুলি ধৰিব পাৰে। মানে ছাইড ইকুৱেলছ টু কি হয়? ডায়েগনেল ডিভাইডেড বাই ৰুট টু। এইটো এটা আমি ফৰ্মুলা বুলি ধৰিব পাৰোঁ। যদি ছাইড দিয়া থাকে ডায়েগনেল উলিয়াবলৈ আৰু ডায়েগনেল দিয়া থাকিলে ছাইড উলিয়াবলৈ আমি এইটো ফৰ্মুলা ইউজ কৰিব পাৰোঁ। আৰু বাকী আমি কালিৰ কথাখিনিতো গম পালোঁৱেই।
গতিকে এইদৰে আমি ইজিলি কিছুমান প্ৰব্লেম চলভ কৰিব পাৰিম। যদি এই ভিডিঅ'টো ভাল লাগিছে আপোনালোকৰ, যদি ভাবে আপোনালোকৰ কাৰণে ইউজফুল হৈছে, কামত আহিছে, তেনেহ'লে আপোনালোকে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আৰু যদি আপোনালোকৰ কিবা কুৱেশ্যনছ আছে সুধিবলগীয়া, তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি আমাক জনাব পাৰে। আৰু এনেকুৱা ধৰণৰ আপোনালোকক ভিডিঅ' লাগে যদি আমাক কমেণ্ট কৰি জনাব পাৰে, আমিতো আৰু আপলোড দিমেই সকলো ধৰণৰ ভিডিঅ', গোটেই চিলেবাছ ইয়াত কভাৰ কৰা হ'ব। গতিকে যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে অতি সোনকালে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।